হাকি বাৰু এতিয়া দিব কিন্তু প্ৰমাণ বিচাৰি আৰক্ষীয়ে ভৰলুত সলাচ কৰিছে সেই মৰা ভৰলুৰ বুকাত কেনেবা কৈ সেই পিস্তলটোৰ সন্ধান পোৱা যাব নেকি জিটো পিস্তলৰে সৌৰভ গোয়েঙ্কাই লৈছিল অঞ্জনৰ প্ৰাণ এই পিস্তলটো কোত আৰক্ষীৰ জেৰাত সৌৰভ গোয়েঙ্কাই কৈছিল অঞ্জন নাথৰ প্ৰাণ লোৱা পিস্তলটো পেলাই দিয়া হৈছিল ভৰলুৰ বুকাত इधर में ही हम तो बता ही दिया इधर पे ही होगा उतना दूर हम नहीं फेंका था हां इधर पे ही इतना सा पे ही होगा अभी जो दिखाया हे पिस्तौल बिसारी मंगलवार चलिल अभियान एसडीआरएफ বাহিনী আৰু জিএমসিৰ সহযোগত এনে কৈ ভৰলুখন ঠায়ে ঠায়ে খান্দিছে জজজ সৌৰভ গংকাই কৈছে বন্দুকটো পেলাই দিয়াৰ সম্ভাৱনা আছে তাতে এস ডি আর এফ আর জি এম সির সহযোগত অসম আরক্ষী তদন্ত অব্যাহত রাখেছে ইদার মে হামতো বাতাই দিয়া লাস্ট মে না বিচ মে নি নি ইদার পে হোগা পুয়ারে পড়া চলা দীর্ঘ সময়ের অভিযানের অন্তত অবশেষত আরক্ষী বিচারি পালে পিস্তলটো গুৱাহাটী মেট্রো হস্পিটেলত যিটো চাঞ্চল্যকৰ গুলীচালনা ঘটনা সংঘটিত হৈছিলে সেই গুলীচালনা ঘটনাৰ যিটো পিস্তল সেই পিস্তলটো এই মুহূৰ্তত লাভ কৰিবলৈ লাভ কৰা দেখিবলৈ পোৱা গৈছে যিহেতু সৌৰভ গংকাক লগত লৈ অভিযান চলাইছিল বশিষ্ঠ আৰক্ষীয়ে অভিযান চলোৱাৰ পিছত এন ডি আৰ এফৰ এছ ডি আৰ এফৰ সহযোগত ইতিমধ্যে পিস্তলটো লাভ কৰিবলৈ সক্ষম হৈছে এয়া দেখাইছোঁ আমি পিস্তল যিটো পিস্তলত পিস্তলৰ জৰিয়তে যে অঞ্জন নাথক হত্যা কৰা হৈছিল যি স্থানত পিস্তলটো আচলতে তেওঁলোকে আচলতে পেলাইছিল সৌৰভ গংকা সেই স্থানৰ পৰাই পিস্তলটো জব্দ কৰিবলৈ সক্ষম হৈছে আনহাতে পত্নী গীতাশ্ৰীৰ ভনীয়েকে পেলাই দিয়া মোবাইলটো বিচাৰি আছে আৰক্ষীয়ে ভনীয়েকে পেলাই দিছিল জু ৰোডত মোবাইল ফোনটো আৰু সেই মোবাইল ফোনটো ক'ত পেলাইছিল জু ৰোডৰ সেই বিষয়েও সন্ধান কৰিব আৰক্ষীয়ে এই দুয়োটা বিষয় সংক্ৰান্তত তদন্ত অব্যাহত ৰাখিছে ইতিমধ্যে অভিযুক্ত ছগৰাকীক আৰক্ষীৰ জিম্মালৈ লোৱা হৈছে গীতাশ্ৰীৰ মাতৃয়ে প্ৰথম কয় সৌৰভক যে ইয়াত একেবাৰে লাইনৰ পৰা আঁতৰাই পঠালেহে ভাল হ'ব অঞ্জনৰ একেবাৰে ওচৰত নিজৰ বাইকখন ৰখাই পিষ্টলটো উলিয়াই তেওঁ অঞ্জনক গুলিয়ায় অৰবিন্দ ৰায়ে তেওঁক আগতে বুজাই পঠাইছে যে বন্দুকটো ক'ৰবাত পেলাই থৈ আহিবি ভূত গধূলিতে হত্যা কৰাৰ অঞ্জন নাথৰ সেই ঘটনাটো য'ত জড়িত আছিল গীতাশ্ৰীৰ মাতৃ পিতৃ ভনীয়েক সকলো আটাইকেইগৰাকীক সোধা পোছা কৰি তদন্ত বহুদূৰ আগবঢ়াই নিছে আৰক্ষীয়ে এই গোটেই প্লেনিংটোৰ প্ৰথম ৰচনা হৈছিলে গীতাশ্ৰীৰ মাক আৰু দেউতাকৰ পৰা য'ত সহযোগিতা কৰে সৌৰভ গোৱেঙ্কা গীতাশ্ৰী অৰবিন্দ ৰায় আৰু গোবিন্দ ৰায়